এটুপি খোৱা পানীৰ বাবে হাহাকাৰ মহানগৰবাসী। এজাক বৰখুণত মহাসাগৰ হোৱা গুৱাহাটীত নাই খোৱা পানী। এই দৃশ্য উত্তৰ পূবৰ দুৱাৰমুখ গুৱাহাটী মহানগৰী। নামত মহানগৰ কিন্তু কামত কৃত্রিম বানৰ সমস্যাৰ পাছত এবাৰ গুৱাহাটীবাসীৰ মাজত খোৱা পানীৰ সমস্যা। বিগত পাঁচ দিনে গুৱাহাটীবাসীয়ে পোৱা নাই খোৱা পানী। খোৱা পানী বিচাৰি গুৱাহাটীবাসীৰ মাজত হাহাকাৰ পৰিস্থিতি। বিগত পাঁচ দিন ধৰি জাইকাই বন্ধ ৰাখিছে পানী যোগান। পানীৰ পাইপ মেৰামতিৰ দোহাই দি বন্ধ ৰাখিছে পানী যোগান। কেইবা কোটি টকীয়া অভিলাষী জাইকা প্ৰকল্পৰ চূড়ান্ত বিফলতা। য'তে ত'তে যেতিয়াই তেতিয়াই পানীৰ পাইপ ফুটা জাইকা প্ৰকল্পৰ কথা কৈ শেষ নোহোৱা এক কাহিনী। গুৱাহাটীৰ দৰে ব্যস্ত মহানগৰীত এতিয়া খোৱা পানী বিচাৰি হাহাকাৰ কৰিছে নাগৰিকে। আম্বাৰী, শিলপুখুৰী, লাচিত নগৰ, পল্টন বজাৰ, গান্ধীবস্তি, জুৰত, চানমাৰীকে ধৰি গুৱাহাটীৰ কেইবা ঠাইতো বিগত পাঁচ দিন ধৰি নাই জলবৰ্ডৰ পানী। কৃত্ৰিম বানে জুৰুলা কৰা মহানগৰীত এতিয়া এটুপি খোৱা পানী বিচাৰি এইদৰে হাহাকাৰ কৰিছে নাগৰিকে। কি কম, পানীটো আহিলে ভাল হয়। যেতিয়া পানী আহি থাকে আহিয়েই থাকে, যেতিয়া নাই নায়েই। আৰু চাৰিদিন, আজি আগতে তেনেকুৱা হোৱা নাছিল, আজি চাৰিদিন পানী নাই। চাৰিদিন ধৰি জাইকাৰ পানী অহাই নাই, আৰু এনেই আহিলে আহিয়ে থাকে। গোটেই দিনটো ৰাস্তা ঘাট গোটেই ভাহি যায়। আৰু আমাৰ যিটো আৰু এটা লাইন আছে আপোনাৰ চেনিগুঠিত সোমাই ফাৰ্ষ্ট বাইলিনটোত, সেইটোত জাইকাৰ এদিন চেক কৰিলে পানী পূৰা একদম ভাহি গ'ল, গোটেই মানুহ ঘৰত পানী সোমাই গ'ল। কিন্তু এতিয়া আৰু পানী অহাই নাই, নাই নাই পোৱাই নাই। সমস্যাটো পানী নাথাকিলেতো আৰু বহুত সমস্যা, জানেই দেখোন। চাহ পানীটো চবতে লাগেই, হয়নে নহয়? খাওঁতে হেৰি কৰোঁতে চবতে পানী লাগে। অঁ, বানপানী হৈ যায়। দৰকাৰী পানী নাই, অদৰকাৰী পানী বহুত। তাৰমানে কেইবাটাও পৰ্যায়ত জি এম ডিয়ে সম্পন্ন কৰা জাইকা প্ৰকল্পৰ দ্বাৰা মহানগৰীৰ প্ৰতিটো ঘৰলৈ দিয়া হয় পানীৰ সংযোগ। কিন্তু শেহতীয়াকৈ পাঁচ দিন ধৰি বন্ধ হৈ থকাৰ পাছতো কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ। জাইকাৰ পানী বন্ধ হৈ পৰাৰ পাছতে এতিয়া দুগুণ মূল্য ভৰি গুৱাহাটীবাসীয়ে ক্ৰয় কৰিবলগীয়া হৈছে পানী। কৃত্ৰিম বানত জুৰুলা মহানগৰবাসীয়ে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে খোৱা পানীৰ বাবে। আজিও গুৱাহাটীৰ কেইবাটাও প্ৰান্তত বন্ধ হৈ আছে জাইকাৰ পানী যোগান। শীঘ্ৰেই সংশ্লিষ্ট কৰ্তৃপক্ষক খোৱা পানী যোগান ধৰিবলৈ আহ্বান মহানগৰবাসীক। মনোজ দ্বাৰা, মানৱ প্ৰতিম কাশ্যপ, মাধৱ জ্যোতি দত্তৰ ৰিপৰ্ট, এন ডি নিউজ। এন বি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।